এনেকুৱা হান্দি মটন অভিয়াছলি আপোনালোকেও চাগে খাই ভাল পায়। যি মটনটো দেখা দিছোঁ আপোনালোকক, তো এই পিছল মটন ধুনীয়াকৈ সিজি গৈছে, তাৰ কোনো সন্দেহ নাই। এৰিডাল হাড্ডি দেখিবলৈ আছে, এনেই ওলাই আছে, মই প্ৰেচাৰে দিয়া নাই, চাওকচোন এনেই চাব হা। সন্মুখত আছে বহুতেই বেছি ধুনীয়া খানা, আৰু স্পেচিয়েলি মটকা মটন, যিটো এটা বহুতেই বেছি টেষ্টি ৰেচিপি হয়। ধুনীয়া এখন ৰেষ্টুৰেণ্টত আহিছোঁ, পল্টন বজাৰত নতুনকৈ খুলিছে। যদি পল্টন বজাৰ ছাইডত আহে আপোনালোকে হয়তো ৰেষ্টুৰেণ্টৰ সন্ধানত থাকে। এই ৰেষ্টুৰেণ্টত আহি পেলাই আপোনালোকে ধুনীয়া থালি খাবলৈ পাব। চাওক এনেকুৱা ধুনীয়া থালি পাব, একদম মাছেৰে সৈতে থালি, লগতে আপোনালোকে চাইনিজ পাই যাব, ইণ্ডিয়ান পাই যাব, বিৰিয়ানী পাই যাব, মটকা বিৰিয়ানী দেখিবলৈ পাইছে, আৰু মোৰ এনেকুৱা ফেভৰেট নানৰ লগত আপোনালোকে ছাগলী মাংস পাই যাব। তো ভিডিঅ'টো একদম লাষ্টলৈকে চাই ক'ত আহিছোঁ জনাই আছোঁ। তো গাইছ দেখিবলৈ পাইছে দ্য মাছালা ওক এইখন ৰেষ্টুৰেণ্টতে আহিছোঁ, আৰু এইখন আছে সুন্দৰবন গেষ্ট হাউচ যিটো আছে। তো এইটো বহুত পুৰণি এটা গেষ্ট হাউচ হয়, তাৰে তলতে নতুনকৈ খুলিছে দেখিবলৈ পাইছে, ধুনীয়া লাগিছে, ভিতৰটো দেখাই আছোঁ আপোনালোকক। আৰু এইখনৰ লোকেশ্যনটো যদি দেখাই দিওঁ, এই ৰাস্তাটোৰে সোমাই আহিব লাগিব, মানে পল্টন বজাৰ বাছ ষ্টেণ্ডৰ পৰা সোমাই আহি পেলাই ৰাইট ছাইড ল'ব লাগিব। আৰু যদি মেইন ৰাস্তাটো ইয়াৰ আগত আছে, মানে অপজিট ছাইডে নন্দন হোটেল, নন্দনখনৰ অপজিট ছাইডে এনেকৈ মানে জকীৰ শ্ব'ৰুমটোৰ কাষেৰে এনেকৈ সোমাই আহি পেলাই এনেকৈ আহিব লাগিব। তো লোকেশ্যনটো দেখাই দিছোঁ, বাকী আপোনালোকে গুগলতো পাই যাব। আৰু দেখিবলৈ পাইছে কিটচেনটো একদম লাইভ কিটচেন, আপোনালোকে দেখিবলৈ পাব, মানে বাহিৰৰ পৰা দেখা পাই যাব, আৰু পুৰা হাইজিন কৰি ৰাখিছে, বাহিৰৰ পৰাই গম পোৱা গৈছে, পুৰা চাফ চিকুণ কৰি বনাই আছে। মই এবাৰ ভিতৰলৈকে আপোনালোকক লৈ যাই পেলাই দেখাই দিওঁ বাৰু। তো এইটো হ'লে একদম সন্মুখতে কিটচেন, তো দেখিবলৈ পাইছে ধুনীয়াকৈ বনাই আছে দাদাহঁতে। তো গাইছ আহক আপোনালোকক একদম ভিতৰলৈকে লৈ আহিছোঁ, আৰু এইটো হ'ল ইয়াৰে ইণ্টেৰিয়ৰ, য'ত আপোনালোকে বহি পেলাই ধুনীয়াকৈ খানা খাব পাৰিব, বহুত টেষ্টি টেষ্টি খানা। আৰু এনেকৈ আহি পেলাই আপোনালোকে ডাইৰেক্ট সন্মুখতে পাব, এইটো হ'ল মকটেল কাউণ্টাৰ, আপোনালোকে দেখিবলৈ পাই আছে। তো তাত লৈ আহিছোঁ আপোনালোকক, আৰু ইয়াতে এওঁলোকৰ নিজাকৈ বনোৱা কুকিজ কেক সকলো পাই যায়। ইয়াত দেখিবলৈ পাইছে ধুনীয়াকৈ ইয়াতে সজাই ৰাখিছে, ধুনীয়া কোৱালিটিৰ কুকিজ, পুৰা মজা ষ্টেণ্ডাৰ্ড, মানে দেখিবলৈ পাইছে কেনেকুৱা দেখাতে কিমান ভাল লাগিছে। আৰু লগতে এইফালে আছে কেক, বহুত ধুনীয়াকৈ ৰাখিছে, আৰু এইবিলাক মকটেল কাউণ্টাৰ য'ত আপোনালোকে বহি পেলাই ধুনীয়াকৈ খাব পাৰিব। আজি আমাৰ লগত এজনী সদস্য আছে, তো প্লেন কৰি আছিলোঁ আহি যোৱা, অক্ষয় এটা ফ্ৰম শদিয়া, তাই শদিয়াৰ হয়, গুৱাহাটীত থাকে। কেনেকুৱা লাগিছে প্ৰথম? বহুত ভাল এক্সপিৰিয়েঞ্চ হৈছে মোৰ, ইমান গাল খানা দি কিনে বহুত ভোক লাগি গৈছে। তো মানে বহুত আগৰ পৰা কথা হৈছিলে তাইৰ লগত, বাকী আমি এটা ষ্টাৰ্ট কৰোঁ। তোমাৰ কোনটো ফেভৰেট, মানে তুমি কি খাই ভাল পাওঁ? মই এনে বিৰিয়ানী ভাল পাওঁ আৰু মমোজ ভাল পাওঁ। অ'কে, নানো ভাল পাওঁ। তো গাইছ দেখিবলৈ পাইছে প্ৰথমতে দেখাই দিওঁ, এইখন হ'ল ইয়াৰে ভেজ থালি। দেখিবলৈ পাইছে কি কি আছে, সৰু আলু ভাজি আছে, এয়া বেঙেনা ভাজি, চব্জি, চাটনি আছে, চাল দেখিবলৈ পাইছে, এইফালে মানে ভাতকেৰেলা ভাজি আছে, পাপৰ আছে, এইফালে দাইল দুটা আছে। এইখন ভেজ থালি, আৰু লগতে যদি মই ফিছ থালি লৈ লৈছোঁ, একচুৱেলি ভেজত আপোনালোকে এইখিনি পাই যাব, লগতে এয়া মাছ আছে, ধুনীয়া ডাঙৰ চাইজৰ মাছ এটা, একদম আলু বিলাহী একদম ধুনীয়া ধুনীয়া ছটিয়াই দিছে, কেনেকুৱা ধুনীয়া লাগিছে। আৰু গাইছ এইফালে আছে প্ৰন উইথ হট গাৰ্লিক চচ, যিসকলে মিছা মাছ খাই ভাল পায়, পুৰা ডাঙৰ ডাঙৰ চাইজৰ মিছা মাছ আপোনালোকে পাই যাব, লগতে পাই যাব ষ্টাৰ্টাৰত ধুনীয়া কৰ্ণ চল্ট এণ্ড পেপাৰ দেখিবলৈ পাইছে। তো এইফালে আছে মমো লাভাৰসকলৰ কাৰণে তন্দুৰী মমো, এইফালে আছে বাটাৰ নান দেখিবলৈ পাইছে, আৰু লগত খাবৰ কাৰণে লৈ লৈছোঁ হান্দি মটন। তো দেখাতে কেনেকুৱা ধুনীয়া লাগিছে, আটাইতকৈ এক্সাইটেড মই এইটোৰ কাৰণে হৈ আছোঁ। আৰু এইফালে আছে এটা প্লেটাৰ, চাইনিজ প্লেটাৰ দেখিবলৈ পাইছে, তো চাইনিজ কম্বো, এইটো আপোনালোকে ইণ্ডিয়ান কম্বো পাই যাব। আৰু এইফালে দেখাই দিয়া, এইফালে আছে বিৰিয়ানী, হান্দি মটন বিৰিয়ানী, আৰু এইফালে কি আছে দাদা, চিকেন, চিকেন ভাৰ্টা আছে দেখিবলৈ পাইছে, পুৰা ওপৰত এগৰ এটা লেয়াৰ আছে, চিকেন ভাৰ্টা, আৰু লগতে নান টাৰ্ণ অভাৰ, এইটো ইয়াৰে এটা ইউ এছ পি বুলি ক'ব লাগিব, দাদাজনে মানে জনাইছে, বহুত বেছি মানে এটা ধুনীয়া ডিছ, সেইটো হ'ল নানৰ ভিতৰত ষ্টাফিং আছে, চিজ আৰু বিভিন্ন ধৰণৰ গ্ৰেভি যিবিলাক আছে আমাৰ ইণ্ডিয়ান গ্ৰেভি, তাৰ লগত মানে বেলেগ বেলেগ ধৰণৰ নান পোৱা যায় বাৰু, কিন্তু এইটো মক্খন। তো দেখাই দিয়া, মই মক্খনৱালা তন্দুৰ দেখিবলৈ পাইছে, নান ভিতৰত চিজ আছে, মানে এইটো এটা পিচ লৈ লওক আৰু গ্ৰেভি নালাগে এইটো খাবৰ কাৰণে, ভিতৰতে গ্ৰেভিটো আছে। বাকী এইফালে দেখাই দিয়া ৰাইতা আছে নানৰ মানে বিৰিয়ানীৰ লগত খাবৰ কাৰণে, এইফালে গ্ৰীণ চাটনি আছে, চালাড আছে, আৰু দুটা মকটেলছ আছে, এটা এটা। তো গাইছ ভাত, এতিয়া যিটো গধূলি টাইম, তো ভাতটো মই আপোনালোকক দেখাই দিছোঁ থালিটো, তো মই এতিয়া ভাতটো মানে নাখাওঁ বাৰু, বাকীখিনি বস্তু ট্ৰাই কৰোঁ, ভাত খাই আহিছোঁ অলপ আগত, জাষ্ট থালিটো দেখাই দিছোঁ আপোনালোকে, ইয়াতে ধুনীয়া থালি পাই যাব, পল্টন বজাৰ ছাইডত যিসকল আহে দুপৰীয়া টাইমত বা ৰাতি টাইমত ভাত খাব বিচাৰিব পাৰে। তো গাইছ প্ৰথমতে ট্ৰাই কৰোঁ, এইফালে আছে তন্দুৰী মমো, মই তোমাক দি দিছোঁ একদম, কৈছে ষ্টাফিংটো মই দেখাই দিছোঁ এবাৰ ভাঙি পেলাই আপোনালোকক, দেখিবলৈ আছে ধুনীয়া একদম ষ্টাফিং আছে, ডাইৰেক্ট এনেকৈ ল'ব লাগে, আৰু হেৰি তো তন্দুৰী মমো বঢ়িয়া দেখিবলৈ পাইছে, তো ট্ৰাই কৰিলোঁ, কেনেকুৱা পালা? বহুত মজা আছে, প্লিজ ট্ৰাই কৰিবই লাগে আপোনালোকে। তো তাই মমো খাই ভাল পাওঁ বুলি কৈছে, এবাৰ আমি প্ৰন খাম, তো দেখাই দিয়া, এইফালে আছে হট গাৰ্লিক চচৰ লগত প্ৰন লৈ লোৱা বঢ়িয়াকৈ, তো যদি খাই ভাল পায় মিছা মাছ, এয়া দেখিবলৈ পাইছে প্ৰন আছে আপোনালোকৰ কাষত,
আৰু দেখা দিয়া এইটো এটা চাইনিজত আছে ধুনীয়া হট গাৰ্লিক চচৰ লগত প্ৰন ট্ৰাই কৰিব পাৰে যদি মিছা মাছ খাই ভাল পায় মই জনাইছোঁ আপোনালোকক আৰু ধুনীয়া ষ্টাৰ্টাৰ আছে প্ৰন চল্ট এণ্ড পেপাৰ এইটো এটা মজা বস্তু হয় এটা পাৰফেক্ট ডিছৰ লগত এইটো খাই ভাল লাগে বেছি আকৌ ৰিভিউ কৰিব লাগে ন বেছি ৰিভিউ কৰিব লগা নাই ক্ৰাঞ্চি বঢ়িয়া ধুনীয়াকৈ ফ্ৰাই কৰিছা তোকে ষ্টাৰ্টাৰখিনি খালোঁ আৰু এইবাৰ মই ট্ৰাই কৰিম মানে আমি ট্ৰাই কৰিম সেইটো হ'ল নান টাৰ্ণ অভাৰ প্ৰথমতে মই আপোনালোকক এইটো দেখাই দিছোঁ এবাৰ তো দেখাই দিয়া ইয়াৰে ভিতৰত বাটাৰ চিকেন আছে মানে ষ্ট্ৰেডেড চিকেন চিকেনৰ সৰু সৰু টুকুৰা তাৰ লগত চিজ দি দিছে ভিতৰতে দি দিছে তো ধুনীয়া ডিছ একদম মানে হেৰি নাখালেও হ'ব গ্ৰেভি এক্সট্ৰাকৈ নল'লেও হ'ব তো গোটেইটো খাব নোৱাৰিম মই প্ৰথমতে ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকক প্ৰথমতে চিৰি লওঁ চিৰি মানে মানে ভাঙি লওঁ অ' দেখিব লৈছে গ্ৰেভিটো কেনেকৈ ধুনীয়াকৈ ওলাই আছে লৈ লোৱা তো নান উইথ ধুনীয়া ষ্টাফিং ইয়াতে দাদাই মানে এইটো এটা এইটো ডিছ বহুত কম জেগাতে পোৱা যাব চাগে গুৱাহাটীৰ এনেকৈ মানে এটা নতুনকৈ বনোৱা চেৰ্চ ভাল লাগিছে কিন্তু ডিছটো ভিতৰতে একদম বাটাৰ চিকেন দি দিছে নানৰ লগত এক্সট্ৰাকৈ খাব নালাগে কৰি দিছে আপোনালোক ডাইৰেক্ট চুবালে হৈ গ'ল যিটো বাটাৰ চিকেন আছে তাতে সৰু সৰু চিকেনৰ টুকুৰা যেতিয়া চবোৱা যায় ধুনীয়া চিকেনৰ টুকুৰাবিলাক মুখত আহি যাব টেষ্টটোৰ কথা ক'ব গ'লে যেতিয়া আপুনি খাব চবাব এনেকুৱা লাগিব নানৰ লগত আপুনি বাটাৰ চিকেন লৈ পেলাই এনেকৈ খাইছে মানে সেইটো টেষ্টেই পাব বেলেগ একো ডিফাৰেঞ্চ নাই বাট ডিছটো ভাল লাগিছে কিয় আপোনালোকক ইমান ধুনীয়াকৈ চকলেটিংখন চাওক তো হেভি নান আছে নানখনৰ ভিতৰত এনেকৈ ষ্টাফিং কৰি পেলাই বাটাৰ চিকেনটো ভৰাই দিছে চিজ ভৰাই দিছে তো সেই বস্তুটো ভাল লাগিছে ইউনিক এটা ডিছ হয় বাকী টেষ্টৰ ফালৰ পৰা ক'ব গ'লে বাটাৰ চিকেন নান সেইটোৱে কেনেকুৱা তোমাৰ কৃমি কৈ দিয়া বহুত ভাল লাগিলে মোৰ খাই কিনে মোৰতো খতমেই হ'ব কথা এনেকুৱা ক'ব পাৰোঁ মই ইজি কৰি দিছে আপোনালোকক প্লেটত আপোনালোকে আৰু দুটা বস্তু অৰ্ডাৰ কৰিব নালাগে এটা অৰ্ডাৰ কৰি লওক এনাফ এনেকৈ এটা পিচ যদি কোনোবাই খাই দিয়ে এতিয়া বহুত ডাঙৰ চাইজৰ পিচ আৰু হেভি হয় মানে আমুৱাই যাব পেট ভৰি যাব এইটো গেৰেণ্টি আছে মই এটা বাইট লৈ পেলাই মানে যিটো এটা ছেটিছফেকশ্যন পাইছোঁ ন নেক্সট আপোনালোকৰ মাজৰ পৰা কোন আহিব বিচাৰিব ভিডিঅ'ত খাব আপোনালোকে একদম কমেণ্ট কৰি জনাই দিব আমিও বিচাৰোঁ একেলগে খোৱাটো তুমি আহিবা নে নেক্সট আকৌ তো ইয়াতে বাৰু বাটাৰ চিকেন আছে আপোনালোকে ভেজতো পাই যাব পনীৰ পাই যাব কেৰাই চিকেন পাই যাব বা বেলেগ বেলেগ গ্ৰেভিও পাই যাব মানে ষ্টাফিং হিচাপত মানে আপোনালোকে যদি ক'ব পাৰে মানে টাকো টাইপ আৰু ইণ্ডিয়ান ভাৰ্চন টাকোৰ বাটাৰ চিকেনৰ মানে বাটাৰ চিকেন নানৰ ভিতৰত ডাইৰেক্ট ভৰাই দিছে তো দেখিবলৈ পাইছে আৰু মটকা এনেকুৱা হান্দি মটন অভিয়াছলি আপোনালোকেও চাগে খাই ভাল পায় দেখিবলৈ চাই পিচটো ৱাও অ' এইটো বেৰা পিচ ডাইৰেক্ট তো ধুনীয়াকৈ মই প্ৰথমতে লৈ ল'লোঁ তুমিও লৈ লোৱা তুমি মটন ভাল পোৱানে খাই নাই তাইৰ কথাত গম পালোঁ তাই ইমান ভাল নাপায় বাট যিসকলে খাই ভাল পায় মটন তো আপোনালোকৰ কাৰণে গ্ৰেভিৰ লগত নান মিক্সাৰটো চাই পেলাই গমেই পাই গৈছে গ্ৰেভিটোৰ পিঁয়াজ ফৰ্টি হৈ আছে বাকী গৰম মছলা বা মছলা পাতিখিনিও ধুনীয়াকৈ আছে হান্দি মটনৰ যিটো গ্ৰেভি সেইটো সুন্দৰ এইটো মটনটো দেখা দিছোঁ আপোনালোকক তো এই পিছল মটন ধুনীয়াকৈ সিজি গৈছে তাৰ কোনো সন্দেহে নাই এৰিডাল হাত দি দেখিবলৈ লৈছে এনেই ওলাই আছে মই প্ৰেচাৰে দিয়া নাই চাওকচোন এনেই চাব হা চাওক তো ইমান ধুনীয়াকৈ সিজিছে ন এনেকৈ লৈ পেলাই বহুত ধুনীয়াকৈ সিজিছে মেইনলি সেইটো বস্তু আৰু পাৰফেক্টলি কুকড আৰু তাই ক'ব কেনেকুৱা লাগিছে তোমাৰ কোৱা মই তোমাৰ কথা ক'ব বিচাৰিছোঁ তুমি ইমান ধুনীয়াকৈ মটনটো টানিলা দেখি কেনে লাগিছে তুমি মটন খাবলৈ পেদা হৈছিলা আৰু অকণমান শ্লাইটলি স্পাইচি হয় চবেই খাব পৰা টাইপৰ আৰু মেইনলি গ্ৰেভিটো বঢ়িয়া লাগিছে এইটো যিটো গ্ৰেভি দেখিবলৈ পাইছে তো তাই মটন ইমান খাই ভাল নাপায় তথাপিও তাই বঢ়িয়া পাইছে আজিৰ পৰা মই মটন খাম আজিৰ পৰা তো মটন খালোঁ আৰু এইবাৰ যিসকলে মটন নাখায় তেওঁলোকৰ কাৰণে আছে এইফালে দেখিবলৈ পাইছে ভাৰ্তা অ'কে চিকেন ভাৰ্তা ওপৰত এনেকুৱা কণী আছে তো এইটো নানৰ লগত খাবৰ কাৰণেতো মজা লাগিব তো চিকেনটো মানে একদম মানে কিমান হয় ঠিক মানে অলপ হেৰি কৰি পেলাই গুড়াগুড়ি কৰি পেলাই দেখিবলৈ পাইছে সৰু সৰু চিকেনৰ টুকুৰা মই অলপ ভালকৈ দেখাই দিছোঁ আপোনালোকক একদম সৰু সৰু মানে সৰু সৰু পিছত হেৰি কৰি পেলাই গ্ৰেভিটো বনাইছে তো গাইছ এইবাৰ হ'ল মটন হান্দি বিৰিয়ানী দেখিবলৈ পাইছে মটনটো তলত আছে সেইকাৰণে দাদাই চাৰ্ভ কৰি দিম বুলি ক'লে তো দেখাই দিয়ক
ধুনিয়াকে মটনটো প্ৰথমতে উলাই দিব প্ৰথমতে মই একদম মটনৰ পিছটো দেখা দিছো এফালে সোৱা ইয়াতো টেনচন নাই মানে ইমান লাহেকৈ লাৰিছোঁ চাওক কেনেকুৱা ধুনীয়াকৈ সিজিছে আৰু বিৰিয়ানীৰ এনেকুৱা মটনটো খাই ভালেই লাগে একদম হাড্ডিৰ লগত এনেকৈ লাগি আছে দেখা তো গাইছ লাষ্টত আছে এইফালে দেখা দিয়া ফ্ৰাইড ৰাইচ আৰু চিলি পনীৰৰ কম্বো যিটো মানে মোৰ মানে পেট ভৰি গ'ল মই ছাগলী মাংস অলপ খাব লাগিব তাই ট্ৰাই কৰিব আৰু তাই একদম ধুনীয়াকৈ ৰিভিউটো দি দিব তো তুমি একদম খোৱা তো আজি মইতো খাই থাকোঁ মোৰ খোৱা চাই থাকে অহ পনীৰ খাই ভাল পোৱা নাই তো এজন মানুহ সেইটোতো এটা বঢ়িয়া লাঞ্চ আৰু চবৰে কলেজিয়ান মানে কলেজ ষ্টুডেণ্টৰ কাৰণে তো চিলি পনীৰ আৰু ফ্ৰাইড ৰাইচৰ কম্বো বহুতে ভাল লাগিছে খাই কেনে আৰু এইটো বহুত জুচি আছে গ্ৰেভিটো আৰু ফ্ৰাইড ৰাইচৰ লগত কম্বটো বহুতে মিলিছে বহুত ভাল লাগিছে তো গাইছ বাকী খোৱা লোৱা হৈ গ'ল এখন ধুনীয়া ফেমিলি ৰেষ্টুৰেণ্ট এচি ৰেষ্টুৰেণ্ট পল্টন বজাৰ ছাইডত হয়তো আপোনালোকে গম পায় এনেকুৱা ৰেষ্টুৰেণ্ট বহুতে বেছি কম আছে নৰ্মেল যিবিলাক লাইন হোটেল টাইপৰ ৰেষ্টুৰেণ্টবিলাক বেছি আছে তো বিচাৰে সকলোৱে এইটো ছাইড আহি পেলাইও এনেকুৱা ধুনীয়া ৰেষ্টুৰেণ্ট এখনত বহি পেলাই খানা খাব বন্ধুবৰ্গৰ লগত ফেমিলিৰ লগত আহিব ধুনীয়া খানা পায় এইটো মই ক'লোৱে বহুত টেষ্টি আছিলে ইউনিক আইটেম দুটামানো খালোঁ বিৰাট ভাল লাগিলে বাকী তোমাৰ কেনেকুৱা লাগিছে একদম লাষ্ট ৰিভিউ বহুতে ভাল লাগিলে ইয়াত আহি কেনে একদম থেংকছ টু ইউ যে লৈ আনিলা আৰু আকৌ আহিব খানাখিনি বহুত টেষ্টি আছিলে আপোনালোক কোন কোন আহিব বিচাৰে কমেণ্ট কৰি জনাই দিব আৰু তাইও ধুনীয়া ভিডিঅ' বনায় ধুনীয়াকৈ চেনেল এটা আছে ডেস্ক্ৰিপশ্যনত দি দিম চেক কৰি ল'ব পাৰি মানে পাৰিব বাৰু তো কি ভিডিঅ' দেখা পাম তোমাৰ পৰা মই এনে ব্লগবিলাক বনাওঁ ফুৰিব যোৱা চোৱা আৰু সেইবিলাকে আৰু কলেজৰ ভিডিঅ' তো তাইৰ চেনেলটো ডেস্ক্ৰিপশ্যনত দি দিম চেক কৰি ল'ব বাকী থেংক ইউ ছ' মাছ বহুত ভাল লাগিল তুমি অহা বাবেও আপোনালোক কোন কোন আহিব বিচাৰে কমেণ্ট কৰি জনাই দিব বাকী পল্টন বজাৰ লোকেশ্যনটো জনাই দিছোঁৱে আহিব ট্ৰাই কৰিব একদম হোটেল নন্দনৰ অপজিট ছাইডে সোমাই জকি শ্ব'ৰুমটোৰ কাষেৰে এনেকৈ সোমাই আহিব আৰু এইখনত আহিব তো থেংক ইউ ছ' মাছ ফৰ ৱাচিং